ইছ ৰাম, ভুটিয়া পিছত যে ইমান যে ৰং লগাই দিয়ে নহয়, এৰোৱাওঁতে এৰোৱাওঁতে নগৈছেগৈ আৰু পাই। ৰিমভাৰ মাৰিছোঁ, ব্লেডে এৰুৱাইছোঁ, নেৰাইছেহে দেখোন ন। ওপৰত এতিয়া নেইল পলিচে লগাই দিব লাগিব। ও, এইজনী দেখোন কণ পেহী। ও, এইফালে আহিছে দেখোন, নিশ্চয় ভূত কাক দিলি সুধিবলৈ আহিব। আহ বাপেকে, ময়ো আজি কম। কণ পেহী ইয়ালৈকে আহিলা? আহা, তোমালৈ চকী ৰেডিয়ে কৰি থৈছোঁ, বহাহি। দে পাই, আগতে বহি ল। তোৰ এই খবৰ ল'বলৈ আহিছোঁ আকৌ, আহিব নাপায় নি? কোৱা কি কোৱাহে পেহী, তুমি আহিবা বুলি চকী টকি মই ৰেডিয়ে কৰি থৈছোঁ, আকৌ কোৱা তেনেকেনে? উফ, চুলিখিনি আগত বান্ধি লওঁ ৰ'বা। এই বান্ধি ল বান্ধি ল, চুলিখিনি ভালকৈ বান্ধি ল, ইমান আউলি বাউলি হৈ থাকিব নালাগে। বাৰু সেইবিলাক কথা বাদ দিছোঁ, তই ভূতটো কাক দিলি বাৰু? এই চিলাই চিলাই মাকৰ ভনীয়েকক দিলি নে আমাৰ সেই কম্পিউটৰ বায়েকক দিলি? চিলাই মাক? অ, ৰঙিলী বাইদেউ মানে চিলাই মাকৰ ভনীয়েক? ইমান গাভৰ হৈ আছেনে, দেখিবলৈ কিন্তু বম ধুনীয়া হৈ আছে আকৌ। ধনী মানুহৰ কথা, ধুনীয়াবোৰ ধুনীয়া বস্তু খাব, ধুনীয়া হৈ নাথাকি আৰু কিবা বেয়া হৈ থাকিবনে আমাৰ নিচিনা? বাৰু সেইবিলাক বাদ দিছিল, তই প্ৰথমতে কত ভূতটো কাক দিলি বাৰু? ভূতটো কাক দিলোঁ ক জানো পেহী দিয়ক, এইটো বেয়া কথা নহয়। প্ৰথমতে মই নেইল পলিচ কেতিয়া লগাই ল'লোঁ, আগতে মই কঠীয়া দাগটো নাইকিয়া কৰি লওঁ, নহ'লে যে চবেই সুধে ভূত কাক দিলি, ভূত কাক দিলি, ভূত কাক দিলোঁ ক'লেও বিপদ নক'লেও বিপদ, সেইকাৰণে মই আগত দাগটোকে নাইকিয়া কৰি লওঁ ৰ'ব। থাকিলেহে তই আকৌ ইয়াৰ বাসিন্দা, তই ইয়াৰ মানে স্থায়ী বুলি গম পাব, তই যদি ভূতৰ চিনটোকে নহয় তোক বাংলাদেশী বুলি খেদিব। অহ মাই গড, ই পেহীদ, এইটো এৰুৱাই থ'লে আপোনাৰ বিপদৰ পৰা মুক্ত। আপুনি ভূত কাক দিলে ক'বও নালাগে, আৰু আপুনি মনে বিচৰা ধৰণে ভূতো দিব পাৰে। হেই সঁচা, তেনেহ'লে মোকো এৰুৱাই দে, আৰু ময়ো নেইল পলিচ লগাই লওঁ, আৰু ময়ো ভূত কাক দিলোঁ কাকো নকওঁ, মনে বিচৰা ধৰণে ময়ো ভূত আজিৰ পৰা দিবও পাৰিম। পিছে তইনো ভূতটো কাক দিলি ক আকৌ, নিজৰে মানুহ, নিজৰে তোৰ পেহী দৌ, মোক ক'ব নোৱাৰ নেকি? কচোন শুনি লওঁ, কণপিত বায়েকক দিলি নে সেই চিলাই মাকৰ ভনীয়েকক দিলি, মানে বম ধুনীয়া বুলি দিলি, মোকো কচোন। জহনি মৰ্তি পেহীদক কি কৰোঁ এতিয়া, কৈ দিলে গোটেইখন উলিয়াই দিব, কি ভাবিয়ে পোৱা নাই। ফাঁকি এটাকে সাজু ৰ, কণপিত বায়েকক দিছোঁ বুলি ক'লে তেওঁ ভাল পাব, কাৰণ তেওঁ ৰিলেশ্যনৰ যে। চিলাই মাকৰ ভনীয়েকক দিছোঁ বুলি ক'লে বেয়া পাব, কাৰণ তেওঁ চিলাই মাকক বেয়া পায়। মইতো আকৌ চিলাই মাকৰ ভনীয়েককহে দিছোঁ, কাৰণ তেওঁ মোৰ নিচিনা ধুনীয়া ন। আৰু ইফালে কণপিত বায়েকে একো এটা নোখোৱালেও, চিলাই মাকে আকৌ মোক ইমান কিবা কিবি খোৱালে। ঐ প্ৰেমৰ নদীত ডুব যোৱাৰ আগতে কি ভাবি আছ, ক আকৌ কাক দিলি, ইমান টাইম লাগে নে তোক কওঁতে? ঐ নহয় মানে ভূতটো যে তোমাৰ কণপিত বায়েক মানে আই টি বাইদেউক দিলোঁ, তাকে ক'ম বুলি ভাবি আছোঁ, ক'লে ভাল হ'বনে বেয়া হ'ব চিন্তা কৰিছোঁ আকৌ। নেইল পলিচকেইটা থৈ লওঁ ৰ'বা, তাৰপৰা চাহকাপ বনাওঁ, ভালকৈ কথা পাতিম নেকি? তই খা, তই সঁচাকৈ কচোন, এই চাহ এটা পিছত খাম ৰ, চাহ এটা নালাগে, চাহ এটা নালাগে, তামোল এখন দিলেই হ'ব। তই যে কণপিত বায়েকক দিলি, আই টি বায়েক দি যে তই উপকাৰটো কৰিলি, মই তাতে সন্তুষ্ট, চাহ নালাগে, মইহে জানো ভূতটো কাক দিলোঁ, তোমাৰ আৰু কণপিত বায়েকক দি মই মৰিলেহে হ'ব, ইমান চিপচ। আকৌ ভাবিবলৈ ল'লি, যা তামোল আনগে। ৰ'বা মই তামোলেই আনিম বুলি ভাবিছোঁ, ভাবিলোঁ আকৌ পাণ আছে নাই, মনত পৰিলে পাণো আছে, তামোল আনি লওক। ল'ৰাটো দেখিছেনে নেইল পলিচটো মোৰ হেক কৰিলে, ঐ নেইল পলিচটো দেখ।
এজনীয়ে তামোলীয়া কাটিছেনে কিয়ে কাটিছে জানো, আন্ধাৰো হৈ আহিছে। অ এইজনী তামোল কাটোতে তাই ল'ৰাটোকে সুধিলে ৰ মাকে কম্পিউটাৰত দিছেনে নাই, ঘৰত যেনে হ'লেও কৰিছে জানো, ই ক'ব পাৰেনে নাই। অ পুতুকান, অ পুতুকান, তোমাৰ খবৰটো কোৱাচোন। কি খবৰটো কোৱা হয় নেকি? মায়ে যে আজি ভোট দিলে, এই কাক ভোট দিলে, মানে হাতত দিলে নে ফুলত দিলে? ফুলত দিলে। সেইকাৰণে মানুহে ভোট কাক দিলে বুলি সুধিবও নাপায় আৰু ভোট কাক দিলে বুলি ক'বও নাপায়, কাৰণ মানুহে ভোট পাৰ্টি বা দল সেইবিলাক চাই নহয়, ভোটটো এটা নিজস্ব, এটা নিজৰ, এইটো নিজৰ স্বাধীন, মানুহৰ নিজৰ স্বাধীন বুলিবলৈ এইটোৱে। সেইকাৰণে নিজৰ মতে যাকে নিদিয়ক ভোট, এইটো কেতিয়াও মানুহে সুধিব নাপায় আৰু ক'বও নাপায়, কাৰণ নিজস্ব অধিকাৰ হৈছে এইটোৱে মানে ভোটটো। সেইকাৰণে আমি ভোট যাকেই নিদিওঁ, এইটো কেতিয়াও কাকো ক'ব নাপায় আৰু ক'ব নালাগেও আৰু সুধিবও নালাগে, আৰু নিজৰ স্বাধীন, নিজৰ সম্পূৰ্ণ জ্ঞান বিবেকেৰে ভোটটো যাকেই নিদিয়ক, ইয়াত কোনো মাত মাতিব নোৱাৰে। সেইকাৰণে নিজৰ বিবেকেৰে সঠিক ভোটটো সদায় সঠিক মানুহজনক দিব লাগে। ধন্যবাদ।